নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ বাবে সপ্তম শ্ৰেণীৰ অংকুৰণৰ 6 নং পাঠ বিজ্ঞান আৰু আমাৰ মানসিকতা এই পাঠটিৰ সকলোবোৰ প্ৰশ্ন লৈ আহিছোঁ। তোমালোকে ভিডিঅ'টো এণ্ডলৈ চাই থাকিবা। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, দুই নম্বৰ প্ৰশ্নত কি আছে। 2 নম্বৰ কত আছে চিতা সম্পৰ্কে প্ৰচাৰ হোৱা উৰা বাতৰিটো কি মাধ্যমৰ যোগেদি প্ৰচাৰ হৈছিল। ষ্টুডেণ্ট, তোমালোকে এইটো প্ৰশ্নটোৰ এনেদৰে লিখিবা, চিতা সম্পৰ্কে প্ৰচাৰ হোৱা উৰা বাতৰিটো ভ্ৰাম্য ভাষাৰ যোগেদি প্ৰচাৰ হৈছিল। তোমালোকে এইটো প্ৰশ্নৰ উত্তৰ এনেদৰে লিখিবা। তো 2 নম্বৰটো চোৱা, 6 নম্বৰটো চোৱা ছাত্ৰ ছাত্ৰীসকল, বুধবাৰে ছাত্ৰ ছাত্ৰীসকলে কিয় বিদ্যালয়লৈ অহা নাছিল। হাঁ ছাত্ৰ ছাত্ৰীসকল, এইটো তোমালোকে লিখি লোৱা। এইটো তোমালোকে এনেদৰে লিখা, বুধবাৰে ছাত্ৰ ছাত্ৰীসকলে চিতা লোৱাৰ ভয়ত বিদ্যালয়লৈ অহা নাছিল। তোমালোকে এনেদৰে লিখিবা। তাত গতো চোৱা ছাত্ৰ ছাত্ৰীসকল, চিতা সম্পৰ্কে সবিশেষ জনাবলৈ কোন আহিছিল। এইটো তোমালোকে এনেদৰে লিখিবা, বিদ্যালয়লৈ চিতা সম্পৰ্কে সবিশেষ জনাবলৈ দত্তৰ পায়েং আহিছিল। তোমালোকে এইটো প্ৰশ্ন উত্তৰ এনেদৰে লিখিবা। এইবাৰ আহ ছাত্ৰ ছাত্ৰীসকল, 3 নম্বৰলৈ যাওঁ। 3 নম্বৰ কত আছে ভ্ৰাম্য ভাষাত অহা উৰা বাতৰিটো চিতা ল'লে কি হ'ব বুলি কৈছিল। তোমালোকে এইটো এইকেইটা 3 নম্বৰ এইকেইটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, তোমালোকে ভালদৰে মন দি চাই যাবা। তোমালোকে এইটো এনেদৰে লিখিবা, ভ্ৰাম্য ভাষাত অহা উৰা বাতৰিটো চিতা ল'লে শিশুসকলৰ ভীষণ অপকাৰ হ'ব বুলি কৈছিল। তোমালোকে এনেদৰে লিখিবা। তাৰপিছত চোৱা ছাত্ৰ ছাত্ৰীসকল, খটো কি আছে, জংকীয়ে বুধবাৰৰ দিনা বিদ্যালয়ৰ পৰিৱেশ আন দিনাতকৈ কি বেলেগ দেখিছিল। তোমালোকে এনেদৰে লিখিবা, উত্তৰ, জংকীয়ে বুধবাৰৰ দিনা ৰাস্তাত তাইৰ বন্ধু কমল আৰু জেনিথক লগ পোৱা নাছিল। এইখন অলপ গুচাই দিওঁ মই। তাৰপিছত আৰু বিদ্যালয়ত তাইৰ লগৰীয়া আৰু আন ছাত্ৰ ছাত্ৰী সকলোকে দেখা নাছিল। তাহত চোৱা ছাত্ৰ ছাত্ৰীসকল, গ নম্বৰটো কি দিছে। 9 নম্বৰ প্ৰশ্নত আছে, সংক্ৰমণ ৰোগ আৰু প্ৰতিৰোধ ক্ষমতাৰ বিষয়ে চিকিৎসকগৰাকীয়ে কি কৈছিল। উত্তৰ তোমালোকে এনেদৰে লিখিবা, অন্য অণুজীৱৰ দৰে বীজাণু আমাৰ দেহত প্ৰৱেশ কৰে। কিছুমান শক্তিশালী বীজাণুৱে পলিঅ', হেপাটাইটিছ আদি ৰোগৰ সৃষ্টি কৰে। মানুহৰ দেহত ৰোগ প্ৰতিৰোধ ক্ষমতা সহজে হ্ৰাস কৰে। চিতা প্ৰয়োগ কৰি এই ভয়ানক ৰোগসমূহ দূৰ কৰিব পাৰি। তোমালোকে এইখিনি এনেদৰে লিখিবা। এইবাৰ আহ ছাত্ৰ ছাত্ৰীসকল, আমি ঘ নম্বৰলৈ যাওঁ। ঘ নম্বৰ প্ৰশ্ন কি আছে চোৱা, উৰা বাতৰিটো কিদৰে ৰতনপুৰ গাঁৱৰ পৰিৱেশ সলনি কৰিছিল। তোমালোকে এনেদৰে লিখিবা, উৰা বাতৰিটোৱে ৰতনপুৰ গাঁৱৰ মাজত ভয়ৰ সৃষ্টি কৰিছিল। তোমালোকে এনেদৰে লিখিবা। তাৰপিছত ছোৱা ছাত্ৰ ছাত্ৰীসকল, 5 নম্বৰটো কি আছে। 5 নম্বৰ প্ৰশ্নত আছে, প্ৰধান শিক্ষক মহোদয়ে চিতাৰ বিষয়ে জনাবলৈ কি ব্যৱস্থা গ্ৰহণ কৰিছিল। এইটো প্ৰশ্ন উত্তৰ তোমালোকে এনেদৰে লিখিবা, এখন জৰুৰী সভা আয়োজন কৰিছিল আৰু তালৈ অভিভাৱক, ছাত্ৰ ছাত্ৰী আৰু ডাক্তৰ পায়েং মাতিছিল। তেওঁ চিতাৰ বিষয়ে বুজাই দিছিল। তোমালোকে এইখিনি এনেদৰে লিখিবা। তাৰপিছত আহ ছাত্ৰ ছাত্ৰীসকল, 4 নম্বৰলৈ যাওঁ। 4 নম্বৰ প্ৰশ্নত কি দিছে চোৱা, উদাহৰণৰ দৰে শব্দৰ লগত অৰ্থ মিলোৱা। আহ ছাত্ৰ ছাত্ৰীসকল, আমি এইখিনি মিলাওঁ।
শব্দ অর্থ হাত মানে তোমালোকে এইখানে প্রশ্ন দে ছাত্র ছাত্রীসকল এইখানে উত্তর হল হাত বাদা প্রাঙ্গ প্রাঙ্গন মানে এজনৰ গাৰ পৰা আন এজনৰ গালৈ হোচৰা বীজাণু সৰুকেইটা সংক্ৰমণ চোতাল প্ৰতিৰোধ নিৰ্দিষ্ট দিনত বহুত মানুহ গোট খাই কিনা বেচা কৰা ঠাই পুষ্টিকা ৰোগ সৃষ্টিকাৰী ক্ষুদ্ৰ জীৱাণু এতিয়া চোৱা ছাত্ৰীসকল আমি এয়া ইয়াৰ অৰ্থখিনি চাওঁ সেইখিনি ভুল আছিল আমাৰ ইয়াত অৰ্থখিনি লিখাই আছে হাত মানে তোমালোকে হাত মানে লিখিবা নিৰ্দিষ্ট দিনত বহুত মানুহ গোট খাই কিনা বেচা কৰা ঠাই তাহত চোৱা ছাত্ৰীসকল প্ৰাংগণ মানে চোতা তোমালোকে লিখিবা প্ৰাংগণ মানে চোতা লিখিবা তাৰপিছত আছে বীজাণু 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 মানে তোমালোকে ৰোগ সৃষ্টিকাৰী ক্ষুদ্ৰ জীৱাণু লিখিবা তো সংক্ৰমণ সংক্ৰমণ চোৱা সংক্ৰমণ তোমালোকে এনেদৰে লিখিবা সংক্ৰামক এজনৰ গাৰ পৰা আন এজনৰ গালৈ খচৰা তাৰপিছত ছাত্ৰীসকল প্ৰতিৰোধ প্ৰতিৰোধ মানে হ'ল বাধা তাৰপিছত পুষ্টিকা পুষ্টিকা মানে হ'ল সৰু কিতাপ তো ষ্টুডেণ্ট আমি এইবাৰ আৰু সাত নম্বৰ প্ৰশ্নত আছে তলৰ বাকচত দিয়া শব্দকেইটা বাক্য ৰচনা কৰা এই শব্দকেইটা আমি বাক্য ৰচনা কৰিছোঁ তোমালোকে লিখা দলং দলঙৰ বাক্য ৰচনা লিখিবা দলংখনত ল'ৰাবোৰে খেলি আছে কলং এই কলঙত লিখিবা কলং নদীৰ নাম কলং এখন নদীৰ নাম তাৰ শিং শিং নথকা গৰুক লাওমুৰা এইটো লাওমুৰা এইটো ৰ লিখিবা তোমালোকে লাওমুৰা বোলে ৰং ৰংটো তোমালোকে এনেদৰে লিখিবা ল'ৰা ছোৱালীবোৰে পথাৰত ৰং মনে খেলি আছে এইবাৰ আহা ছাত্ৰ ছাত্ৰীসকল আমি আঠ নম্বৰলৈ যাওঁ আঠ নম্বৰ প্ৰশ্নত কি আছে চোৱা এটা শব্দত প্ৰকাশ কৰা যি একেলগে পৰে তাক কি কয় সহপাঠী যি জানিবলৈ ইচ্ছা কৰে তাক কি কয় আগ্ৰহী গাঁৱৰ মুখীয়াল গাঁওবুঢ়া গাঁও মুখীয়ালক কি কয় গাঁওবুঢ়া আৰু গাঁওবুঢ়া হৈছে তোমালোকে গাঁও বুঢ়া লিখিবা ইয়াত অৰে ইয়াত অৰেৰ দিবা অৰেৰ দিবা তাৰপিছত চোৱা কাৰো পক্ষ নলোৱা মানে কাৰো পক্ষ নল'লে যিটো নিৰপেক্ষ তাৰপিছত কি আছে চোৱা ছাত্ৰ ছাত্ৰীসকল এজনৰ দেহৰ পৰা আন এজনৰ দেহলৈ যোৱা বেমাৰ এইটো হ'ল সংক্ৰামক তোমালোকে এইটো সংক্ৰামক বুলি লিখিবা ন নম্বৰটো কি আছে চোৱা ছাত্ৰ ছাত্ৰীসকল ন নম্বৰ প্ৰশ্নত আছে বিপৰীত শব্দ লিখা আমাক বিপৰীত শব্দ লিখিব দিছে আৰম্ভ মানে শেষ উপস্থিত মানে অনুপস্থিত উপকাৰ অপকাৰটো ভাল অপকাৰটো বেয়া উপকাৰটো ভাল বাট অবাট বা ধৰা বাট মানে অবাট বা ধৰা দিন মানে ৰাতি মান্তি মানে অমান্তি গতিকে ষ্টুডেণ্ট আজি ভিডিঅ'টো ইমানেই আছিল যদি ভাল লাগে লাইক কৰিবা শ্বেয়াৰ কৰিবা যদি চেনেলটোত নতুনকৈ আহিছা তেতিয়া ছাবস্ক্ৰাইব কৰিবা